নমস্কার বন্ধু বান্ধবী সকল, মই ধনজিত কলিতা পোনপ্রথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জানাইছো দ্য আসাম পুলিশ ফাউন্ডেশন বেচলে আৰু বন্ধু সকল লৈ আহিছো আপোনালোকর মাজলে মেথসর 11 নম্বর ক্লাস। আৰু আজি এই ক্লাসটো আপোনালোকর বাবে বহুতেই বেছি স্পেশিয়াল হয়, কিয়নো আজি আমি এই ক্লাসটোত অতিকে ইম্পর্টেন্ট কেইটামান কোয়েশ্চন আলোচনা কৰিম। আৰু আটাইকেইটা কুৱেশ্যনে পাৰ্চেণ্টেজৰ পৰা লোৱা হৈছে। নিশ্চয় আপোনালোকে সকলোৱে পাৰ্চেণ্টেজৰ গুৰুত্বপূৰ্ণতাৰ বিষয়ে সকলোৱে জানে যে পাৰ্চেণ্টেজ বিশেষকৈ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয়। আৰু যোৱা ক্লাছকেইটাত আমি পাৰ্চেণ্টেজৰ বিষয়ে থুলমূলকৈ এটা আভাস ল'বলৈ যত্ন কৰিছিলোঁ। আৰু আজি এই ক্লাছটোত আমি পাৰ্চেণ্টেজৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন আলোচনা কৰিম, যিকেইটা কুৱেশ্যন যিকোনো কম্পিটিটিভ এক্সামত প্ৰায় আহি থকা দেখা যায়। আৰু মই আশা কৰিছোঁ এইবাৰো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে দেখিবলৈ পাব, সেয়ে সকলোৱে ধুনীয়াকৈ শেষলৈকে ভিডিঅ'টো চাব। অকল ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোক সকলোলৈ এটা জাননী দিব বিচাৰিছোঁ যে যোৱা বহুকেইদিনৰ পৰা আপোনালোকৰ ফালৰ পৰা মোলৈ মেছেজৰ মাধ্যমেৰে হওক নতুবা ফোনৰ মাধ্যমেৰে হওক এটা বিশেষ প্ৰশ্ন সোধা হৈ আছে যে মই কিবা অনলাইন টিউশ্যনৰ ব্যৱস্থা কৰিছোঁ নেকি, নাই নতুবা পাৰ্টিকুলাৰ মই টিউশ্যনৰ ব্যৱস্থা কৰিছোঁ নেকি, এনেকুৱা ধৰণৰ এটা বিশেষ প্ৰশ্ন মোলৈ প্ৰতিদিনে আহি আছে। গতিকে মই আপোনালোক সকলোকে এই ক্ষেত্ৰত জনাব বিচাৰিছোঁ যে বৰ্তমান মই তেনেকুৱা ধৰণৰ কোনো অনলাইন টিউশ্যনৰ মাধ্যমৰ সৈতে জড়িত নহয়। কিন্তু মই ভাবিছোঁ যে যিহেতু আমাৰ অসম পুলিচৰ পৰীক্ষা একেবাৰে সমাগত মাজত, মাথো প্ৰায় এমাহ বা বৰ বেছি এমাহৰ অকণমান বেছি সময় আমাৰ হাতত আছে, গতিকে এই সময়ছোৱাত আপোনালোকৰ সৈতে গণিতৰ এটা পাঠ্যক্ৰম কৰাৰ পৰিকল্পনা কৰিছোঁ। গতিকে যিসকল আপোনালোক ইচ্ছুক তেওঁলোকে মোৰ সৈতে যোগাযোগ কৰিব পাৰে। আৰু আপোনালোকৰ বাবে যোগাযোগৰ নম্বৰ ডিছক্ৰিপশ্যনত দিয়া আছে, গতিকে তাৰ পৰা আপোনালোকে পনে পনে নম্বৰটো লৈ কিনে মোৰ সৈতে যোগাযোগ কৰিব। তাত ডিটেইলছকৈ বুজাই দিয়া হ'ব কেনেকুৱা ধৰণে আপোনালোকলৈ সেই টিউশ্যনটো আগবঢ়োৱা হ'ব, নাইবা সেই টিউশ্যনৰ বিনিময়ত কেনেকুৱা ধৰণৰ ফিজ লোৱা হ'ব, এই সম্পৰ্কে গোটেইখিনি কথা তাত জনাই দিয়া হ'ব। গতিকে যিসকল আপোনালোক ইচ্ছুক তেওঁলোকেহে যোগাযোগ কৰিব। আৰু তাৰ লগতে অন্য এটা কথাও ক'ব বিচাৰিছোঁ যে এনেকুৱা নহয় যে টিউশ্যন কৰিব ওলাইছোঁ তাৰমানে ইউটিউবত ভিডিঅ'টো নিদিয়া হ'ম নেকি, তেনেকুৱা একো নহয়। যদি আপোনালোকে ইউটিউবৰ পৰাও ভালকৈ প্ৰিপাৰেশ্যনখিনি কৰি থাকে জ্ঞানজ্যোতিৰ ফালৰ পৰা, তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে মেথছত খুব সুন্দৰ এটা নম্বৰ আয়ত্ত কৰিব পাৰিব। আৰু যিহেতু আমি প্ৰথমে কৈছিলোঁ যে গণিতৰ সম্পূৰ্ণ চিলেবাছখিনি আমি কমপ্লিট কৰিবলৈ যত্ন কৰিম, আৰু ইতিমধ্যে আমি বহুখিনি কোৰ্ছ কভাৰ কৰিছোঁ যোৱা 11টা ভিডিঅ'ৰ সৈতে, মানে যোৱা 10টা ভিডিঅ' অলৰেডি হৈ গ'ল আৰু আজি 11 নম্বৰ ক্লাছটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে এইখিনি সময়ছোৱাতো আমি বহুখিনি মেথছ কভাৰ কৰিব পাৰিছোঁ। আৰু এই লাষ্ট আমাৰ হাতত যি এমাহ আছে, এই এমাহ আমি যিমান পাৰোঁ সিমান মানে সঘনাই ভিডিঅ'সমূহ দিবলৈ যত্ন কৰিম। যোৱাকেইদিন হয়তো মাজত গেপছ কিছুমান থাকি গৈছে, হয়তো মই পৰৱৰ্তী সময়ত গেপছ নাৰাখিবলৈও যত্ন কৰিম। গতিকে আপোনালোকে প্ৰতিদিনে এবাৰ হ'লেও জ্ঞানজ্যোতি চেক কৰি থাকিব, জ্ঞানজ্যোতিৰ ভিডিঅ'সমূহ আপোনালোকে ধুনীয়াকৈ চাব। নিশ্চয় আপোনালোকে কোচিং বা টিউশ্যন নল'লেও আপোনালোকে ধুনীয়াকৈ মেথছত এটা নম্বৰ আয়ত্ত কৰিব পাৰিব। গতিকে আজি আৰু বহুত বিশেষ তেনেকুৱা কথা নাপাতোঁ, যিসকল আপোনালোক ইচ্ছুক পাৰ্টিকুলাৰ টিউশ্যন কৰাৰ বাবে তেওঁলোকে ডেছক্ৰিপশ্যনৰ পৰা মোৰ নম্বৰটো লৈ কিনে মোৰ সৈতে যোগাযোগ কৰিব। আৰু আজি আমি পোনে পোনে আজি ক্লাছটোলৈ আগবাঢ়িছোঁ। আৰু এই ক্লাছৰ আমাৰ যিটো প্ৰথম প্ৰশ্ন, প্ৰথম প্ৰশ্নটো খুবেই এটা সুন্দৰ প্ৰশ্ন, বিশেষকৈ পাৰ্চেণ্টেজৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকক পৰীক্ষাত সঘনাই দিয়া দেখা যায়। যে ইয়াত প্ৰশ্নটো আমাক কি কৈছে, যদি কোনো বস্তুৰ দাম 62.5% বৃদ্ধি হয় আৰু তাৰ যিটো পৰিমাণটো যদি 28.57% কমি যায়, তেতিয়াহ'লে তেওঁৰ যি খৰচ, সেই খৰচৰ কি পৰিৱৰ্তন হ'ব আমাক সুধিছে। আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে দেখাৰ বহুত বেছি সম্ভাৱনা আছে। হয়তো এই পাৰ্চেণ্টেজবোৰ মই যিবোৰ পাৰ্চেণ্টেজ দিছোঁ এইবোৰ পাৰ্চেণ্টেজ হয়তো একুৰেট এইটোৱে নাহিব পাৰে, কিন্তু এনেকুৱা ধৰণৰ বেলেগ বেলেগ কিবা পাৰ্চেণ্টেজ দি কিনেও এনেকুৱা ধৰণৰ কিন্তু আপোনালোকে এটা পৰীক্ষাত প্ৰশ্ন দেখিব পাৰে, তাৰ সম্ভাৱনা বহুত মানে, ঠিক আছে। গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নখিনি আপোনালোকে কেনেকুৱাকৈ সমাধান কৰিব, মই ইয়াৰ আগত আপোনালোকক যেতিয়া প্ৰাইজ এণ্ড কনজামশ্যনৰ কনচেপ্টখিনি পঢ়াইছিলোঁ তাত মই ধুনীয়াকৈ কৈছিলোঁ যে প্ৰাইজ ইনটু কনজামশ্যন সমান আমি কি পাওঁ, এক্সপেণ্ডিচাৰ পাওঁ। মানে যেতিয়া আমি কোনো এটা বস্তুৰ মূল্য আৰু সেই বস্তুটোৰ যেতিয়া আমি পৰিমাণটো পূৰণ কৰি দিম, তেতিয়া আমি সেই বস্তুটো কিনাতে কিমান খৰচ হ'ব সেই খৰচৰ শিতানখিনি আমি উলিয়াব পাৰোঁ। এই ক্ষেত্ৰত আপোনালোকৰ সকলোৰে মনত আছে যে আমি ইয়াত এটা কেছ ইউজ কৰিব পাৰোঁ যিটোৰ নাম আছিলে ছাকচেছিভ কেছ, হয়নে? ইয়াত মানে আমি ছাকচেছিভ কেছটো ইউজ কৰিব পাৰোঁ। কিয় ইউজ কৰিব পাৰোঁ? যে ইয়াত এইটো এটা বেলেগ বস্তু আৰু এইটো এটা বেলেগ বস্তু, মানে দুটা বেলেগ বেলেগ বস্তু পূৰণ কৰিলে
যেতিয়া আমি তিন নম্বৰটো এটা বেলেগ বস্তু পাম তেতিয়া আমি তাত কি কৰিব পাৰোঁ সাকসেসিভ যিটো কেচ সেইটো আমি তাত ইউজ কৰিব পাৰোঁ অৰ্থাৎ আমি ইয়াতো সাকসেসিভ ইউজ কৰিব পাৰোঁ আমি যোৱা ক্লাছত এইটো আলোচনা কৰিছিলোঁ আৰু ইয়াত আমি কেনেধৰণে আজি এই প্ৰশ্নটো সমাধান কৰিম চাওক যে পোনপ্ৰথমে আমাক কি কৈছে প্ৰাইজৰ কথা কৈছে মানে দাম দামটো কি হৈছে বৃদ্ধি হৈ গৈছে চাওক ধুনীয়াকৈ কুৱেশ্যনটো বুজিব যে কোনো এটা বস্তুৰ দামটো বাঢ়ি গৈছে কিমান বাঢ়িছে 62.5% বাঢ়িছে গতিকে 62.5% মানে কি আপোনালোকে ভগ্নাংশত এইটো জানিব লাগিব মানে 62.5% মানে আছিলে আমাৰ আধভাগৰ পাঁচ নিশ্চয় আপোনালোকৰ সকলোৰে মনত আছে পাৰ্চেণ্টেজৰ টেবুলখন মই বহুকেইবাৰ কৈছিলোঁ আপোনালোকে মুখস্থ কৰি ৰাখক এইখন বহুত ইম্পৰ্টেণ্ট হয় আৰু এই যিটো 62.58 মান হৈছিলে কিমান আধভাগৰ পাঁচ মানে আঠটো হৈছে ইনিচিয়েল ভেলু আৰু 62.5% মানে হৈছে আঠত পাঁচ বাঢ়িছে ঠিক আছে মানে বৃদ্ধি হৈছে মানে বাঢ়িছে গতিকে চাওক আগৰ যিটো দাম আছিলে আগৰ দামটো কিমান আছিলে বোলে 8 টকা আছিলে এইটো কি আছিলে আগৰ দাম মানে ৰিয়েল যিটো দাম এইটো কিমান আছিলে 8 টকা আছিলে এতিয়া যিটো বৰ্তমানৰ দামটো কি হৈছে চাওক যে 62.5% বৃদ্ধি হৈছে তাৰমানে 8ত 5 টকা বৃদ্ধি হৈছে গতিকে নতুন যিটো দাম সেইটো দাম কিমান হ'ব আগতে দাম 8 টকা আছিল গতিকে আমি পুৰণা দামটো 8 টকা লিখি দিলোঁ কিন্তু যিটো বৰ্তমানৰ দাম হ'ব এইটো কিমান হ'ব 8ৰ লগত কিমান বাঢ়িছে 5 বাঢ়িছে গতিকে কিমান হ'ল নতুন দামটো বোলে নতুন দামটো হৈছে আমাৰ 13 ঠিক আছে একেদৰে যদি আমি পৰিমাণৰ ফাললৈকে যাওঁ পৰিমাণ কি আছিলে আগতে বোলে পৰিমাণটো কি কৈছে ইয়াতে 28.57 ৰাস হৈ গৈছে গতিকে 28.57 মানে কি আছিলে 28.57 মানে আমি জানো যে 7/2 মানে এইটো কি হৈছে ৰাস হৈছে কমিছে তো আগতে কনজামশ্যন কিমান আছিলে যেতিয়া বস্তুটোৰ প্ৰাইচটো 8 আছিলে তেতিয়া কনজামশ্যন বা পৰিমাণ কিমান আছিলে 7 আছিলে ঠিক আছে কিমান আছিলে 7 আছিলে গতিকে এতিয়া পৰিমাণ কি হৈছে যিহেতু দামটো বহুখিনি বাঢ়ি গ'ল 8তকৈ ইমান বাঢ়িছে 13 হৈ গ'ল গতিকে এতিয়া মানুহজনে 7 কিনিব নোৱাৰে মানুহজনে কমাই দিছে কিনা বস্তুটো কিমান কিনিছে মানুহজনে 7তকৈ 2 কমাই দিছে তাৰমানে মানুহজনে 5 পৰিমাণৰ বস্তু কিনিছে এতিয়া ইয়াত এক্সপেণ্ডিচাৰ ওলাব কাৰণ চাওক প্ৰাইচ ইনটু কনজামশ্যন ইকুৱেল এক্সপেণ্ডিচাৰ গতিকে আমি 8 7 গুণ কিমান চাব পাৰোঁ 56টো আমি কি পালোঁ ইয়াৰ এক্সপেণ্ডিচাৰ পালোঁ একেদৰে 13 5 গুণ কিমান হ'ব 65 আমি এইটো কি পালোঁ এক্সপেণ্ডিচাৰ পালোঁ মানে এইটো কি হৈছে মানুহজনৰ খৰচ এইটো আছিল আগৰ পুৰণা খৰচ ঠিক আছে এইটো কি হৈছে মানুহজনৰ নতুন খৰচ গতিকে ইয়াত আমি পৰিৱৰ্তন কি দেখিছোঁ যে আগতে আছিল মানুহজনৰ কিমান 56 খৰচ কৰিব লাগিছিল এতিয়া আগতকৈ কি কৰিছে বঢ়াইছে খৰচটো কিয় বঢ়াইছে যে বস্তুৰ দাম বাঢ়িছে অলৰেডি তেওঁ কিন্তু কি যিমান পৰিমাণৰ বস্তু কিনিছিল সেইটো কিন্তু তেওঁ কমাই আনিছে তথাপিও তেওঁৰ খৰচটো বৃদ্ধি হৈছে কিমান বৃদ্ধি হৈছে আগতে 56 এতিয়া 65 ন মানে ন কি হৈছে আগতকৈ তেওঁৰ পৰিমাণ কি হয় খৰচৰ পৰিমাণ বৃদ্ধি হৈ গৈছে গতিকে ইয়াৰ লগত যেতিয়া আমি 100%টো পূৰণ কৰি দিম তেতিয়া আমি উত্তৰটো পাই যাম যে ইয়াতে কিমান পাৰ্চেণ্ট বৃদ্ধি হৈছে গতিকে আপোনালোকে কেনেকৈ কৰিব চাওক ধুনীয়াকৈ আপোনালোকে 4ৰে কাটাকাটি কৰিব পাৰে 4 14 গুণ কিমান হ'ব 56 ন গতিকে 4 25 গুণ কিমান হ'ব 100 ন গতিকে কি হয় এইপিনে 9 তাৰপিছত এইপিনে 25 25 9 গুণ কিমান হ'ব 225 চাগে ন গতিকে 225 আমি কি পালোঁ 25 9 গুণ পালোঁ তলত আমি কিমান পাইছোঁ 14 পাইছোঁ আৰু 14ৰে যেতিয়া আপোনালোকে 225 হৰণ কৰিব কিমান পাব 16.something পাব গতিকে 16.something হ'লে কি হ'ব ইয়াতে 16.7 এতিয়া বৃদ্ধি হৈছে হয়নে নহয় আগতে 56 আছিল এবাৰ 65 হৈছে বৃদ্ধি হ'বনে হ্ৰাস হ'ব যিহেতু পাৰ্চেণ্টেজ দুটা আমাৰ একেই আছে 16.something হ'ব এইটোৱে হ'ব গতিকে যিহেতু বৃদ্ধি হৈছে আগতকৈ বাঢ়িছে মানে গতিকে ইয়াতে আমি চি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হিচাপে বিবেচনা কৰিম মানে এইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব ঠিক আছে নিশ্চয় মই আশা কৰিছোঁ আপোনালোকে কুৱেশ্যনটো খুব সুন্দৰভাৱে বুজি পাইছে আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত হোৱাৰ সম্ভাৱনা আছে গতিকে খুব সুন্দৰভাৱে আপোনালোকে প্ৰিপাৰেশ্যনখিনি কৰি গৈ থাকক আৰু মানে মইতো আপোনালোকৰ লগত আছোঁৱে যদি আপোনালোকৰ কিবা ডাউট থাকে নজনা নুবুজা কুৱেশ্যন থাকে তেতিয়াহ'লে আপোনালোকে মোৰ সৈতে যোগাযোগ কৰিব পাৰে ইনষ্টাগ্ৰাম আইডি তাৰপিছত টেলিগ্ৰাম আইডি গোটেইকেইটাৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে তাৰ জৰিয়তে মোলৈ আপোনালোকৰ নজনা নুবুজা প্ৰশ্নসমূহ পঠিয়াব পাৰে ঠিক আছে গতিকে এতিয়া আগবাঢ়িছোঁ আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ বন্ধুসকল আগবাঢ়িছোঁ আমি পৰৱৰ্তী প্ৰশ্নটোলৈ আৰু পৰৱৰ্তী প্ৰশ্নটো ইয়াতে কি দিছে যে চাওক চাউলৰ দাম 7.14% বৃদ্ধি হ'লে এজন মানুহে কিমান পৰিমাণ বৃদ্ধি কৰিব যদি তাৰ খৰচ একে থাকে নিশ্চয় কুৱেশ্যনটো লোৱাতে অকণমান বেলেগ হৈছে ন কাৰণ যদি খৰচৰ শিতানটো একে থাকে তেতিয়া কি হৈ যাব দাম বাঢ়িলে পৰিমাণটো নিশ্চয়কৈ কমিব লাগিব গতিকে ইয়াৰে যিকোনো এটা আমি হ্ৰাস কৰিব লাগিব মানে যিটো ধৰি লওক পৰিমাণটো যদি আমি হ্ৰাস কৰি দিওঁ বৃদ্ধি আছে ন গতিকে পৰিমাণটো যদি আমি হ্ৰাস কৰি দিওঁ তেতিয়া আমি শুদ্ধ উত্তৰটো পাই যাম কাৰণ চাওক কথাটো কেনেকুৱা জানেনে আপোনালোকৰ লগত আছে ধৰি লওক 100 টকা ঠিক আছে আপোনালোকৰ লগত আছে কিমান 100 টকা তো 100 টকাটোত আগতে আপুনি চাউল কিমান কিনিছিলে
আপুনি আগতে চাউল কিনিছিলে 10 কেজি, তো 10 কেজি চাউল কিনাতে 10 টকাকৈ খৰচ পৰিছিলে, হয়নে নহয়? তো এতিয়া পইচা আপোনাৰ হাতত 100 টকাই আছে, দামটো বাঢ়ি গ'ল, 10ৰ ঠাইত কিমান হৈ গ'ল এতিয়া, 10ৰ ঠাইত এতিয়া হৈ গ'ল আপোনাৰ কিমান, ধৰি লওক 20 টকা হৈ গ'ল। তো এতিয়া আপুনি কি কিনিব, 5 কেজি চাউল কিনিব লাগিব, মানে কি পৰিমাণটো আপোনাৰ আগতকৈ কমি যাব। কথাটো ইয়াত এইটোৱে যে যদি বস্তুটোৰ দামটো বৃদ্ধি হৈ যায় তেতিয়া পৰিমাণটো কি হ'ব লাগিব, কম হ'ব লাগিব। কাৰণটো কিয়, আমাৰ যিটো খৰচটো কি আছে, একেই আছে, মানে ই পৰিৱৰ্তন হোৱা নাই, ই আগৰ নিচিনা একেই আছে, মানে 100টো এইবাৰো 100 হৈ আছে। গতিকে সেই কনচেপ্টটো আমি ইয়াত লগাম, মানে কি কৈছে চাওক, চাউলৰ দাম কিমান বৃদ্ধি হৈছে আমি এইপিনে ধুনীয়াকৈ লিখি আছোঁ, চাউলৰ দাম 7.14% বৃদ্ধি হৈছে। গতিকে 7.14%ক যদি আমি ভগ্নাংশত নিওঁ তেতিয়াহ'লে কিমান হ'ব, তো 7.14ৰ মান হৈছে কিমান, 14/1, মনত ৰাখিব আপোনালোকে, 7.14ৰ মান কিমান হৈছে, 14/1, মানে আগতে যদি চাউলৰ দামটো 14 টকা আছিলে এতিয়া বাঢ়ি কিনে চাউলৰ দামটো কিমান হৈছে, বোলে 14তকৈ এতিয়া দামটো বাঢ়ি গ'ল, কিমান বাঢ়িছে, বোলে 14.1 বাঢ়িছে, তাৰমানে আমি গম পালোঁ চাউলৰ নতুন দাম কিমান হৈছে, 15 টকা হৈছে। ঠিক আছে, নেক্সট চাওক এক্সপেণ্ডিচাৰটো আমাৰ কিমান কমিব, কাৰণ যিটো আমাৰ কি আছিলে এক্সপেণ্ডিচাৰ আছিলে ন, মানে কনজামশ্যনৰ কথা সুধিছে, মানে আমাৰ যিটো এক্সপেণ্ডিচাৰটো কি আছে, এক্সপেণ্ডিচাৰটো কনষ্টেণ্ট আছে, ই মানে পৰিৱৰ্তন হোৱা নাই। গতিকে আমাক কৈছে কনজামশ্যনত কি হ'ব, কনজামশ্যনত কি হ'ব, ই যদি একেই থাকে তেতিয়াহ'লে ইহঁত ইনভাৰ্চেলি প্ৰপৰ্চনেল আছিলে, মানে 15টো আগত আহিব, 14টো পাছত যাব, কথাটো এইটোৱে হয়নে নহয়, বুজি পাইছে আপোনালোকে? এনেকুৱা কনচেপ্ট আমি ধুনীয়াকৈ পঢ়িছোঁ ন, গতিকে ইয়াতে কি পৰিৱৰ্তন হ'ল, বোলে আগতে আছিলে কিমান, 15 পৰিমাণ কিনিছিলে, এতিয়া কিমান পৰিমাণ কিনিব, 14 পৰিমাণ কিনিব, মানে কি আগতে কিনিছিলে কিমান পৰিমাণ, মই ইপিনে লিখি দিছোঁ সৰুকৈ চাব, আগতে কিনিছিলে 15 পৰিমাণ, এতিয়া 15তকৈ কিমান কমাই আনিছে, 1 কমাই আনিছে, গতিকে 15/1 কি হৈছে ইয়াৰে শুদ্ধ উত্তৰ। গতিকে 15/1 যেতিয়া আপোনালোকে পাৰ্চেণ্টেজলৈকে লৈ যাব, ইয়াৰ লগত যেতিয়া আপোনালোকে 100% পূৰণ কৰি দিব, তেতিয়া শুদ্ধ উত্তৰ কিমান পাব, 6.66%। ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰ কিমান হ'ব, 6.66% হ'ব। অকণমান টাফ যেন লাগিব পাৰে, কিন্তু যিসকলে ডেইলি প্ৰেক্টিছ কৰি আছে একো টান নালাগে, চিধা চিধি আমি উত্তৰবিলাক উলিয়াব পাৰিম, বি নম্বৰ অপশ্যন শুদ্ধ উত্তৰ হ'ব। নেক্সট কুৱেশ্যনটো চাওক, খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন, যে এটা মোবাইলৰ দাম 30% হ্ৰাস হ'লে দোকানীজনে 40% কি কৰি দিলে, তেওঁৰ যিটো বিক্ৰীটো তেওঁ 40% কি কৰিলে, বৃদ্ধি কৰিলে। ঠিক আছে, মোবাইলৰ দাম 30% হ্ৰাস হ'লে দোকানীজনে 40% বিক্ৰী, ইয়াতো এটা শব্দ ৰৈ গৈছে চাগে ন, তো দোকানীজনে 40% বিক্ৰী বৃদ্ধি কৰিলে, তেওঁৰ যিটো আয়ৰ যিটো মানে পৰিৱৰ্তন হৈছে, সেই আয়ৰ পৰিৱৰ্তনৰ আমাক শতাংশটো সুধিছে, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব চাওক, ধুনীয়াকৈ উলিয়াব পাৰিম আমি, 30% মানে কি আছিলে, 10/3 ন, 30% মানে আছিলে আমাৰ 10/3, গতিকে আগতে মোবাইলৰ দামটো আছিল কিমান, 10 টকা, এতিয়া মোবাইলৰ দাম কিমান হৈছে, 3 বাঢ়ি গ'ল, মানে 13 টকা হ'ল, তাৰপিছত হ্ৰাস হৈছে বাৰু, 10ৰ জেগাত কি হৈছে এতিয়া, 7 হৈছে ন, বাঢ়া নাই কমিছে দামটো, গতিকে 7 হৈ গ'ল। নেক্সট কি বাঢ়িছে, পৰিমাণটো বৃদ্ধি হৈছে, মানে কিমান বেছিকৈ বেছিছে, 40% বেছিকৈ, 40% মানে কি আছিলে, 5/2 আছিলে ন, আগতে যদি 5টা বস্তু বেচিছিলে এতিয়া কেইটা বস্তু বেচিব, তেওঁ 5/2 মানে 7টা বস্তু বেচিব। ঠিক আছে, গতিকে এইডাল কাৰ লাইন আছিলে, প্ৰাইজৰ লাইন আছিলে, এইডাল কাৰ লাইন পালোঁ আমি, কনজামশ্যনৰ লাইন। গতিকে আগতে তেওঁৰ বস্তুটোৰ দাম কিমান, মানে এক্সপেণ্ডিচাৰটো কিমান আছিলে, বোলে এইটো প্ৰাইজ, এইটো কনজামশ্যন, 10^5 কিমান আছিলে, বোলে 50, এইপিনে এতিয়া কিমান হ'ল, 7/7, বোলে 49, গতিকে তেওঁৰ যিটো আয়টো কি হৈছে, আগতেতো 50 টকাৰ বস্তু বেচিছিলে, এতিয়াতো কিমান বেচিছে, 49 টকাৰ বেচিছে, তাৰমানে কি আগতকৈ তেওঁৰ মানে কি হৈছে, আয়টো কমিছে, কিমান কমিছে, 50ত 1 কমিছে, গতিকে 50ত 1 কমিছে, ইয়াৰ লগত আপোনালোকে 100% পূৰণ কৰি দিলে উত্তৰটো পাই যাব, মানে কি হ'ব, 50 2×100, মানে 1×2 কিমান হ'ব, 2%, শুদ্ধ উত্তৰ কি হ'ব ইয়াতে, এ নম্বৰ অপশ্যনটো হ'ব, 2% কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব। বন্ধুসকল, আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ, আৰু পৰৱৰ্তী প্ৰশ্নটো হৈছে যে যদি এটা আয়তৰ দিশ 20% আৰু তাৰ প্ৰস্থ যদি 10% বৃদ্ধি কৰা হয় তেন্তে তাৰ ক্ষেত্ৰফলৰ কিমান শতাংশ বৃদ্ধি হ'ব, চাওক মই ধুনীয়াকৈ আঁকি দেখুৱাই দি আছোঁ, এইটো এটা আয়ত আছিলে, এইটো এটা আয়ত, এইডাল কি হয় দিঘ হয়, এইডাল কি হয় প্ৰস্থ হয়, গতিকে আগতকৈ দিশটো কিমান বাঢ়িছে, 20% বাঢ়িছে, মানে আগতে এইখিনি দিশ আছিলে, এইবাৰ দিশখিনি অকণমান বেছিকৈ বাঢ়ি গ'ল, প্ৰস্থটো আগতে এইখিনি আছিলে, তো প্ৰস্থটো আকৌ 10% বৃদ্ধি হ'ল, মানে এইখিনি মান আকৌ বৃদ্ধি হ'ল। এতিয়া এই যিটো দুটা আমি বেলেগ বেলেগ আয়ত পালোঁ, এই আয়তটোৰ যিটো কালি বা ক্ষেত্ৰফল আৰু ইয়াৰ যিটো ক্ষেত্ৰফল, ইহঁত দুটাৰ মাজৰ যিটো পাৰ্থক্য, আমাক সেই পাৰ্থক্য সুধিছে, মানে এইটোতকৈ ইয়াতে কিমান বেছি ক্ষেত্ৰফল বৃদ্ধি হৈছে, আমি খুব ধুনীয়াকৈ উলিয়াব পাৰিম, মাত্ৰ আমি কেইটামান ছেকেণ্ডৰ ভিতৰতে উত্তৰটো কৰি যাম। কেনেকৈ কৰিম চাওক, আয়তৰ যিটো কালি উলিওৱা বা ক্ষেত্ৰফল উলিওৱা সূত্ৰ আছিলে, সেইটো কি আছিলে, দিকপূৰণ প্ৰস্থ, হয়নে? গতিকে আমি দিকপূৰণ প্ৰস্থ হ'লে ইয়াত আমি ছাকচেছিভ লগাব পাৰোঁনে নোৱাৰোঁ, মই সিদিনাই কৈছিলোঁ যে যেতিয়া আমি দুটা বেলেগ বেলেগ বস্তু পূৰণ কৰি কিনে 3 নম্বৰ বস্তু এটা পাম,
পাম তেতিয়া আমি তাত কি লগাব পাৰো সদায় সাকসেসিভ লগাব পাৰো গতিকে চাওক আয়তৰ দিক কিমান বৃদ্ধি হৈছে আয়তৰ দিক 20% 20% মানে কি আছিলে 5 ভাগৰ 1 20% মানে আছিলে 5 ভাগৰ 1 মানে আগতে আছিল আয়তৰ দিক কিমান 5 এতিয়া আয়তৰ দিকটো কিমান হৈ গল 6 হৈ গল একবাৰি গল তো 10% মানে কি আছিলে প্ৰস্থটো 10 ভাগৰ 1 তার মানে আগতে আছিলে প্ৰস্থ 10 এতিয়া কিমান হৈছে বাঢ়ি গিনে 11 হৈছে গতিকে চাওক 10 5 গুণ কিমান আছে আগতে কালি আছিলে ইমান 50 এতিয়া 11 6 গুণ কিমান হৈছে 66 মানে আগতকে কিমান বাঢ়িছে 16 বাঢ়িছে ঠিক আছে আগতকে কিমান বাঢ়িছে এতিয়া আগতকে 16 বাঢ়িছে কার ওপৰত বাঢ়িছে 50 ৰ ওপৰত বাঢ়িছে মানে আগতে 50 আছিল ন 50 ৰ ওপৰত কি বাঢ়িছে 16 বাঢ়িছে ইয়াৰ লগত যদি আপোনালোকে এতিয়া 100% পূৰণ দি দিয়ে উত্তৰ পাই গল 50 দুগুণ কিমান 100 হয় নে নহয় গতিকে 16 দুগুণ কিমান হ'ব 32 হ'ব গতিকে 32% কি হৈছে ক্ষেত্রফলৰ বৃদ্ধি হৈছে গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব ইয়াতে সি নম্বৰ অপচনটো মই আশা কৰিছোঁ নিশ্চয় আপোনালোকে বুজি পাইছে আৰু এনেকুৱা ধৰণৰ প্ৰশ্নই আপোনালোকৰ পৰীক্ষাত আহিব গতিকে আপোনালোকে যিমান পাৰে সিমান এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ প্ৰেক্টিছ কৰক হয়তো ইয়াতে মই আয়তৰ লৈছোঁ কেতিয়াবা হয়তো আপোনালোকক বৃত্তৰো দিব পাৰে যে এটা বৃত্তৰ ব্যাসাৰ্ধ যদি ধৰি লওক 50% বৃদ্ধি হয় তেতিয়াহ'লে ইয়াৰ ক্ষেত্ৰফলৰ কি প্ৰভাৱ পৰিব বা যদি কমিও যাব পাৰে কেতিয়াবা এনেকৈ দিব পাৰে যে এটা কি বুলি কয় বৃত্তৰ যদি ব্যাসাৰ্ধডাল 15% হ্ৰাস কৰা হয় তেতিয়াহ'লে তাৰ ক্ষেত্ৰফলত কি প্ৰভাৱ পৰিব এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত আহি যাব পাৰে গতিকে সকলোৱে ধুনীয়াকৈ প্ৰেক্টিছ কৰি থাকক আৰু এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নসমূহৰ মাজলৈ ঠিক আৰু বন্ধুসকল চাওক আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ আৰু খুব সুন্দৰ প্ৰশ্ন আপোনালোকৰ বাবে লৈ আহিছোঁ যে ইয়াত কোনো এক বস্তুৰ দাম যেতিয়া 25% বৃদ্ধি হয় তেতিয়া এজন মানুহে 300 টকাত 5 কেজি বস্তু কমকৈ আনিলে মানে এই 300 টকাটোৰ কথা কৈছে সেই 300 টকাটো তাৰ এক্সপেণ্ডিচাৰটো তাৰ খৰচ আগতেও সেই 300 আছিলে আৰু এতিয়াও তাৰ খৰচটো কি আছে 300 আছে মানে এই 300 টকাত কি কৰিছে আগতেও বস্তু কিনিছিলে এতিয়াও বস্তু কিনিছে কিন্তু আগতে যিমান কিনিছিলে তাতকৈ এতিয়া কি কৰিছে 5 কেজি বস্তু কমকৈ কিনিছে গতিকে আমাক কৈছে যে বস্তুটো যি বস্তু তেওঁ কিনিছে সেই বস্তুটোৰ বৰ্তমানৰ মূল্য কিমান হ'ব আমাক সুধিছে 10 টকা 15 টকা 20 টকা নে নান অফ ডিছ ইয়াৰে কোনটো শুদ্ধ উত্তৰ হ'ব আমাক উলিয়াব দিছে আৰু খুব সহজ হয় প্ৰশ্নটো আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন খুবেই আহে মানে বিশেষকৈ মানে কম্পিটিটিভ এক্সাম যিকোনো আপোনালোকে পেপাৰ নাচাওক কিয় এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আপোনালোকে দেখিবলৈ পায় আৰু এইটো আপোনালোকে কেনেধৰণে মানে চলুচন কৰিব চাওক খুব ধুনীয়াকৈ মই মানে শিকাই দি আছোঁ প্ৰথমতে 25% মানে কি আছিলে বোলে 4 ভাগৰ 1 ঠিক আছে তো প্ৰথমে আমি দাম মানে কি আছিলে বোলে প্ৰাইজৰ লাইন প্ৰাইজটো কি আছে আগতে আছিলে 4 এতিয়া প্ৰাইজটো বৃদ্ধি হৈছে 4ত কিমান বৃদ্ধি হৈছে 1 বৃদ্ধি হৈছে মানে নতুন যিটো দাম এইটো কিমান হৈছে 5 টকা হৈছে এইটো কি দাম এইটো পুৰণা দাম এইটো কিমান দাম এইটো নতুন দাম ঠিক আছে তো প্ৰাইজৰ লাইন হৈ গ'ল নেক্সট কি কৈছে এক্সপেণ্ডিচাৰ তো এক্সপেণ্ডিচাৰ আমাৰ কি হ'ব যিহেতু ইয়াতে খৰচটো আমাৰ অপৰিৱৰ্তিত খৰচটো যিহেতু আমাৰ চেঞ্জ হোৱা নাই খৰচটো চেঞ্জ নহ'লে কি হ'ব ইয়াৰ যিটো কনজামশ্যন ইয়াৰ কনজামশ্যনটো কি হ'ব উল্টা পুল্টা হ'ব মানে ইনভাৰ্চেলি প্ৰপৰ্চনেল হ'ব মানে আমি অসমীয়াত কি বুলি কওঁ বিপৰীত সমানুপাত হ'ব মানে খৰচটো কি হ'ব যেতিয়া 4 আছিল দাম তেতিয়া মানে পৰিমাণটো আছিলে 5 আৰু কি হ'ব এইপিনে এতিয়া 5 হৈ গ'ল দাম পৰিমাণটো কিমান হ'ব 4 হ'ব কিয় 4 হ'ব ইয়াৰ যিটো খৰচ ইয়াৰ যিটো এক্সপেণ্ডিচাৰ এইটো কি আছে কনষ্টেণ্ট হৈ আছে মানে অপৰিৱৰ্তিত হৈ আছে ঠিক আছে ক্লিয়াৰ এইখিনিলৈকে ধুনীয়াকৈ ক্লিয়াৰ হৈ গৈছে আপোনালোকৰ এতিয়া চাওক আগতে তেওঁ কিমান বস্তু কিনিছিলে আগতে তেওঁ 5 পৰিমাণৰ বস্তু কিনিছিলে এতিয়া তেওঁ কিমান পৰিমাণ কিনিছে 4 পৰিমাণ কিনিছে মানে কি আগতকৈ তেওঁ 1 পৰিমাণ কমাই দিছে 1 পৰিমাণ তেওঁ কমাই দিছে পইচাটো তেওঁৰ একেই আছে তো আমাক কৈছে যে 300 টকাত তেওঁ 5 কেজি বস্তু কমাই আনিছে তো 1 কমাই দিয়া বুলি কোৱা নাই আমাক কুৱেশ্যনে কৈছে যে 1:5 তেওঁ 5 কেজি বস্তু কমাইছে মানে 1:1 বৰাবৰ এইটো যিটো ৰেচিঅ'ত ওলাই আছে এই 1:1 বৰাবৰ 5 কেজি গতিকে আমি এইবিলাক ধুনীয়াকৈ উলিয়াব পাৰিম এই 5:1 বৰাবৰ কিমান হ'ব 5×5=25 কেজি হ'ব 5×4 কি হ'ব ইয়াতে 20 কেজি হ'ব এতিয়া আমাক সুধিছে কি বোলে বৰ্তমানৰ মূল্য কোনটো এইটো আছিলে আগৰ মূল্য এইটো হৈছে বৰ্তমানৰ মূল্য তো বৰ্তমানৰ মূল্য কিমান হ'ব এতিয়া বৰ্তমানৰ মূল্য যদি আমি উলিয়াব যাওঁ তো বৰ্তমানৰ পৰিমাণ কিমান কিনিছে আমি সেইটো চাব লাগিব হয়নে নহয় তো বৰ্তমানৰ পৰিমাণ কোনটো হ'ব আমাক কৈছে যে বস্তুটো বৰ্তমানৰ মূল্য সুধিছে তে বৰ্তমান কিমান কিনিছে বোলে এইটো পৰিমাণ কিনিছে কনজামশ্যন এইটোতেও বৰ্তমান কিনিছে গতিকে 4×5=20 কেজি বস্তু কিনিছে তো এই যিটো 20 কেজি বস্তু তেওঁ কিনিছে কিমান টকাত কিনিছে এইটো 20 কেজি হ'ব হয়নে নহয় বোলে 1:5 যদি 5 কেজি হয় 4:20 কেজি হ'ব আৰু এই 20 কেজি বস্তু কিমানত কিনিছে বোলে 20 কেজি বস্তুটো তেওঁ 300 টকাত কিনিছে ঠিক আছে গতিকে আমি ধুনীয়াকৈ উলিয়াব পাৰিম 0 দুটা কাটিলোঁ 2:30 কিমান বাজিব 15 বাৰ যাব মানে 1 কেজিত কেই টকা 15 টকা
ঠিক আছে, বি নম্বৰ অপশ্যন কি হ'ব ইয়াতে শুদ্ধ উত্তৰ। মই আশা কৰিছোঁ নিশ্চয় আপোনালোকে বুজি পাইছে। আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটোলৈ, আৰু খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় পিছৰ কুৱেশ্যনটো, যে এখন গাঁৱৰ যি জনসংখ্যা কিমান আছিলে, 11,200 আছে, আৰু যদি প্ৰতি বছৰত 10% জনসংখ্যা বৃদ্ধি হয় তেতিয়াহ'লে দুই বছৰৰ পিছত সেই গাঁওখনৰ জনসংখ্যা কিমান হ'ব আমাক সুধিছে। চাওক, এইটোতো আমি ছাকচেছিভ লগাব পাৰিম যিহেতু আমি আমাক নিৰ্দিষ্টকৈ এখন গাঁৱৰ কথা কৈছে আৰু মানুহ ধৰি দিছে ইমানজন, ঠিক আছে। তো 10% বৃদ্ধি হৈছে, 10% মানে কি আছিলে, 10^1 আছিলে, হয়নে? গতিকে আমি যদি চাওঁ, প্ৰথম অৱস্থাত গাঁওখনৰ যদি জনসংখ্যা 10 আছিলে, এতিয়া বাঢ়ি কিনে কিমান হ'ল, 11 হ'ল। ছেকেণ্ড বছৰ আকৌ 10 আছিলে, বাঢ়ি কিনে কিমান হ'ল, বোলে 11 হ'ল, হয়নে নহয়? গতিকে আমি ছাকচেছিভ ইয়াত ধুনীয়াকৈ লগাব পাৰিম আগৰ যিটো জনসংখ্যা, পুৰণা জনসংখ্যা কিমান হ'ব, 10 গুণ কিমান হ'ব, 10 গুণ হ'ব পুৰণা জনসংখ্যাটো কিমান, 100, হয়নে নহয়? নতুন জনসংখ্যা কিমান হ'ব এতিয়া, 11 গুণ কিমান, 121, ঠিক আছে, ক্লিয়াৰ সকলোৰে? বুজি পাইছে আপোনালোকে? পুৰণা জনসংখ্যা কিমান আছিলে, 100 আছিলে, নতুন জনসংখ্যা কিমান হৈছে, 121 হৈছে। গতিকে আমাক কৈছে যে পুৰণা জনসংখ্যা 100 নহয়, কুৱেশ্যনে কৈছে যে 11,200। তো 100 মানে যদি 11,200 হয় তেতিয়াহ'লে 1 মানে কি হ'ব, তো ইয়াৰে দুটা শূন্য, ইয়াৰে দুটা শূন্য মই কাটি দিলোঁ, 1 মানে কিমান হৈছে আমাৰ, 112 হৈছে। তো 121ৰ লগত যেতিয়া আমি 112টো পূৰণ কৰি দিম তেতিয়া আমি শুদ্ধ উত্তৰ পাই যাম, হয়নে নহয়? 121ৰ লগত আমি 112 পূৰণ কৰিলে শুদ্ধ উত্তৰ পাই যাম। গতিকে এইটো আপোনালোকে ধুনীয়াকৈ পূৰণ কৰি ল'ব, আৰু ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব, ঠিক আছে? তাৰপিছত আগবাঢ়িছোঁ আমি ইয়াৰ পিছৰ কুৱেশ্যনটোলৈ। পিছৰ কুৱেশ্যনটো কি লৈছোঁ ইয়াতে, যে এজন ছাত্ৰই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ কিমান মাৰ্ক লাগে, 40% তেওঁক মাৰ্ক লাগে, ঠিক আছে? একদম ধুনীয়াকৈ শুনিব, বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয়, যে এজন ছাত্ৰই তেওঁৰ যিটো পৰীক্ষা, সেই পৰীক্ষাত পাছ কৰিবলৈ কিমান নম্বৰ লাগে, 40% তেওঁ পাব লাগে। তাৰপিছত ছাত্ৰজনে কিমান পাইছে, 200 নম্বৰ পাইছে, কৈছে যে ছাত্ৰজনে 200 নম্বৰ পাইছে, আৰু 40 নম্বৰৰ কাৰণে তেওঁ কি কৰিছে, ফেইল কৰিছে, ঠিক আছে? গতিকে পৰীক্ষাৰ যিটো মুঠ নম্বৰ সেইটো কিমান আছে আমাক সুধিছে, যে 450 ইয়াৰে কোনটো শুদ্ধ উত্তৰ আমি উলিয়াব লাগে। খুব সহজে উলিয়াব পাৰিম এই কুৱেশ্যনটো আমি, যে প্ৰথম অৱস্থাত আমাক কি কৈছে, ছাত্ৰজনে যেতিয়া পাছ কৰিব লাগে অতি কমেও কিমান নম্বৰ লাগে, 40% মাৰ্ক তেওঁ পাব লাগে, ঠিক আছে? 40% তেওঁ মাৰ্ক কি হ'ব লাগে, পৰীক্ষাত পাছ কৰিব লাগিব, পাব লাগিব। তো 40% বৰাবৰ কি হ'ব এতিয়া চাওক, 200 নম্বৰ পাইছে, ফেইল কৰিছে, তেওঁক কিমান নম্বৰ লাগিছিল আৰু, 200 নম্বৰ পাই কিনে আৰু তেওঁক 40 নম্বৰ লাগিছিল। এই যিটো 200 আৰু 40, এইটো কি হ'ব, একদম মিনিমাম নাম্বাৰটো, মানে নাম্বাৰ হিচাপে চালিয়ে তেওঁক 240 নম্বৰ লাগে, পাৰ্চেণ্টেজ হিচাপে চালি তেওঁক কি লাগে, 40% লাগে। তো আমি উত্তৰটো প্ৰায় পাই গ'লোঁ, কি পালোঁ, যে 40% বৰাবৰ এতিয়া কিমান হ'ল, যে 40% বৰাবৰ, 40% বৰাবৰ 200 যোগ 40 কিমান হ'ব, 40% বৰাবৰ 240 হ'ল। তো 1% বৰাবৰ এতিয়া আমাৰ কিমান হ'ব, 1% বৰাবৰ 0 0 কাটি দিলোঁ, 4 6 গুণ কিমান হ'ব, 24। তো 1% বৰাবৰ আমি কিমান পালোঁ, 6 পালোঁ, 1% বৰাবৰ কেই নম্বৰ, 6 নম্বৰ, ঠিক আছে? 1% বৰাবৰ আমি ধুনীয়াকৈ পাই গ'লোঁ 6 নম্বৰ। গতিকে পৰীক্ষাত কিমান নম্বৰ হয়, সদায় 100% থাকে পৰীক্ষাৰ নম্বৰটো, 100% বৰাবৰ কি হ'ব, 1% বৰাবৰ যদি 6 হয়, তো 100% মানে কি হ'ব, 600 হ'ব। তো পৰীক্ষাটো কেই নম্বৰৰ আছিলে, 600 নম্বৰৰ পৰীক্ষা আছিলে। আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন মানে পৰীক্ষাত আহিব পাৰে, ধুনীয়াকৈ আপোনালোকে শিকি ল'ব আৰু ধুনীয়াকৈ নিশ্চয়কৈ বুজিও পাইছে। আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে প্ৰেক্টিচ কৰিব, যেতিয়া 60-দিনীয়া কোৰ্চ কৰিছিলোঁ তেতিয়া এনেকুৱা ধৰণৰ আমি বহুত কুৱেশ্যন কৰিছোঁ। আজি জাষ্ট গোটেইখিনিৰে মই প্ৰায় 1-2টা কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, আৰু হয়তো এটামান কুৱেশ্যন পিছৰ ফালে আছে, আৰু সেইটো কুৱেশ্যন কৰি আজি আমি ক্লাছটো শেষ কৰিম। গতিকে আপোনালোকে কেনেকুৱা এপ্লাই মানে ক্লাছসমূহ কৰি কেনেকুৱা পায় সেইটো সকলোৱে জনাব। তাৰপিছত এইকেইদিন বাৰু অকণমান মই ৰেগুলাৰ হ'ব পৰা নাই মানুহটো, এতিয়াৰ পৰা যিমান পাৰোঁ সিমান চেষ্টা কৰিম আপোনালোকক ডেইলি ভিডিঅ' দি থাকিবলৈ। গতিকে আপোনালোকে জাষ্ট ভিডিঅ'খিনি ধুনীয়াকৈ চাওক, শ্বেয়াৰ কৰক আপোনালোকৰ ফ্ৰেণ্ডৰ মাজলৈ, আৰু সেইখিনিয়ে বাৰু, ঠিক আছে, আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটো। বন্ধুসকল চাওক, আজিৰ ভিডিঅ'টোৰ আমি শেষৰটো প্ৰশ্নৰে আগবাঢ়িছোঁ, আৰু শেষৰটো প্ৰশ্ন মই কি লৈছোঁ, যে এজন ছাত্ৰই 32% নম্বৰ পাই কিনে ফেইল কৰিলে, কিমান পালে, বোলে 32% তেওঁ নম্বৰ পাইছে, ঠিক আছে, আৰু তেওঁ ফেইল কৰিছে, ঠিক আছে, কিয়নো তেওঁক কি লাগিছিলে, 18 নম্বৰ আৰু বেছিকৈ লাগিছিল, 32% পাইছে, 32% পাই কিনে তেওঁক আৰু কি লাগিছিল, নাম্বাৰ এটি 18 নম্বৰ বেছিকৈ লাগিছিল। আনহাতে অন্য এজন ল'ৰা, ইভাগে বেলেগ এজন ল'ৰা, তেওঁৰো কি হৈছে, তেওঁ 40% নম্বৰ পাইছে আৰু 14 নম্বৰ তেওঁ বেছিকৈ পাইছে। চাওক, এইপিনে বেলেগ এজন ল'ৰাই 40% নম্বৰ পাইছে, পাই কিনে কি হৈছে, তেওঁ 40% যেতিয়া পালে, পাই কিনে পাছ কৰা যিটো নাম্বাৰ, পাছ কৰা নম্বৰতকৈ তেওঁ 14 নম্বৰ বেছিকৈ পালে। গতিকে পৰীক্ষাৰ যিটো মুঠ নম্বৰ সেইটো আমাক সুধিছে, খুব সহজে আমি উলিয়াব পাৰিম। এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত খুবেই আহে, আৰু নিশ্চয় আপোনালোকে সকলোৱে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ দেখিছে, হয়নে? গতিকে একদম সহজে আমি উলিয়াম, আৰু সহজে উলিয়াব লাগিলে আমি কি কৰিব লাগিব চাওক, যে আমাক কি কৈছে, প্ৰথমজন ছাত্ৰ তেওঁ 32% নম্বৰ পাইছে ন পৰীক্ষাত, আৰু তেওঁক 18 নম্বৰ লাগিছিলে, হয়নে? 32% নম্বৰ পোৱাৰ পিছতো তেওঁক
18 নম্বৰ লাগিছিলে আৰু ইপিনে 40% নম্বৰ পাই কিনে তেওঁ কি কৰিছে 14 নম্বৰ বেছিকৈ পাইছে গতিকে আমি এইটো ধুনীয়াকৈ লিখিম কেনেকৈ লিখিম চাব যে 32% পাইছে পাই তেওঁক পাছ কৰিব লাগিলে 18 নম্বৰ লাগিছিলে এতিয়া এই দুটা যদি আমি সমান কৰি দিব লাগে তেওঁ 40% পাইছে পাই কিনে তেওঁ কি 14 নম্বৰ বেছিকৈ পাইছে গতিকে 14টো আমি কমাই দিওঁ তেতিয়া বৰাবৰ হ'ব এইটোও পাছ কৰা নম্বৰেই হ'ল 32% পাইছে 18 নম্বৰ লাগিছিলে একদম মিনিমাম পাছ কৰিবলৈ 40% পাইছে 14 নম্বৰ বেছিকৈ পালে পাছ কৰা নম্বৰতকৈ গতিকে 14টো যদি কমাই দিওঁ তেতিয়া একদম পাছ কৰা নম্বৰটো হৈ গ'ল বৰাবৰ হৈ গ'ল দুয়োটা চাইডে এতিয়া এইটো চাইডে যিমান হ'ল এইটো চাইডে এতিয়া কিমান হ'ল সিমানেই হ'ল গতিকে আমি ধুনীয়াকৈ উলিয়াব পাৰিম চাওক যে পাৰ্চেণ্টকেইটা আমি একেবাৰে লৈ গ'লোঁ ইপিনে 18 আছে 14টো আমি ইপিনে লৈ আহিলোঁ কিমান হ'ব 18 ইপিনে মাইনাছ ইপিনে যোগ হ'ব আহিলে ন 14 সমান ইপিনে আছে 40 ইপিনে 32টো ইপিনে গ'লে কি হ'ব বিয়োগ হ'ব 32% ন ঠিক আছে তো এতিয়া চাওক 18 14 কিমান হ'ব 28 4 12 2 হাতে গেলে 1 1 2 1 3 সমান 32ৰ 40ৰ 32 গ'লে কিমান হ'ব 8% গতিকে 8% সমান যদি 32 হয় তেতিয়াহ'লে কিমান হ'ব 8% সমান যদি 32 হয় তেতিয়াহ'লে 1% সমান কিমান হ'ব 1% বৰাবৰ 8 4 গুণ 32 ন 1% বৰাবৰ আমি 4 পালোঁ তো পৰীক্ষাৰ মুঠ নম্বৰ কিমান থাকে 100% থাকে তো 100% বৰাবৰ কিমান হ'ব 400 হ'ব শুদ্ধ উত্তৰ কোনটো এ নম্বৰ অপশ্যনটো ঠিক আছে আমি শুদ্ধ উত্তৰ পাই গ'লোঁ এ নম্বৰ অপশ্যনটোত 400 আছে যিহেতু আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত আহিব পাৰে সেয়েহে কি বুলি কয় ধুনীয়াকৈ আপোনালোকে কুৱেশ্যনখিনি প্ৰেক্টিচ কৰক তাৰপিছত যদি কিবা নজনাকৈ বা নুবুজাকৈ আছে সেইখিনি বস্তু আপোনালোকে কমেণ্ট কৰি জনাব পাৰে আৰু যিহেতু মই আপোনালোকক প্ৰথমতে কৈছিলোঁ যে ৰিচেণ্টলি আমি এটা কোচিঙৰ ব্যৱস্থা কৰিবলৈ ওলাইছোঁ যিসকলে ইচ্ছুক তেওঁলোকে যোগাযোগ কৰিব পাৰে আৰু নিশ্চয় আপোনালোকৰ হাতত যোগাযোগ নম্বৰটো অলৰেডি আছেই ন গতিকে যিসকলে বিচাৰে যে মেথছত অকণমান দুৰ্বল তেওঁলোকেহে কণ্টেক্ট কৰিব বিচাৰে কিন্তু এনেকুৱা নহয় যে প্ৰাইভেটলি কোচিং কৰাৰ পিছত মানে এনেকুৱা ধৰণৰ ইউটিউবৰ ক্লাছটো বন্ধ হৈ যাব তেনেকুৱা একদমেই একো নহয় ধুনীয়াকৈ আপোনালোকে ইউটিউবতো ক্লাছসমূহ ৰেগুলাৰভাৱে পায়ে থাকিব তাৰ উপৰিও যদি আপোনালোকে বিচাৰে যে অকণমান গণিতখিনি দুৰ্বল হৈ আছোঁ আৰু গণিতখিনি মানে অকণমান জাষ্ট চাই দিব লাগে তো আপোনালোকে আহিব পাৰে কিন্তু যেনে এনেই যদি ধৰি লওক কিছু আপোনালোকৰো আছে কিছু ময়ো দি আছোঁ যদি এনেকৈ হৈ যায় তেতিয়াহ'লে নিশ্চয় আপোনালোকে নাহিলেও হ'ব কিয়নো ভালতকৈ ভাল বুলি ক'ব লাগিব ন যিমান পাৰোঁ সিমান শুদ্ধকৈ সহজকৈ মই আপোনালোকক বুজাই দিবলৈ ইউটিউবতে যত্ন কৰিম গতিকে আপোনালোকে ধুনীয়াকৈ ভিডিঅ'সমূহ শেষলৈকে প্ৰতিদিনে চাই থাকিব তাৰপিছত ডেফিনেটলি ধুনীয়াকৈ যিটো অসম পুলিচৰ এক্সাম ক্ৰেক কৰিব পাৰিব বিশেষকৈ মেথছৰ চেক্টৰত 10ৰ ভিতৰত সকলোৱে 8 10টা পাবলৈ সক্ষম হ'ব ঠিক আছে গতিকে বন্ধুসকল আজিলৈ শেষ কৰিছোঁ আমি নেক্সট ভিডিঅ'ত সকলোৱে পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় আয়ো